42তম স্বাধীনতা আন্দোলনত সক্রিয়ভাবে জড়িত থকা শ্রীমন্ত শঙ্করদেব সংঘৰ শোণিতপুৰ প্ৰাথমিক শাখা আৰু তেজপুৰ আঞ্চলিক প্ৰাক্তন সভাপতিগৰাকীয়ে আজি এশটা বসন্ত অতিক্ৰম কৰিলে। তেজপুৰৰ লগতে ৰাজ্যখনৰ প্ৰখ্যাত কণ্ঠশিল্পীগৰাকীৰ পিতৃৰ এই এশ বছৰীয়া উপজা দিনটো তেজপুৰীয়া ৰাইজৰ সহযোগত বিশেষভাৱে উদযাপন কৰাৰ সপোন আছিল সেই প্ৰখ্যাত কণ্ঠশিল্পীগৰাকীৰ। কিন্তু সেই সপোনৰ মাজতেই অকালতেই কায়িকভাৱে সেই কণ্ঠশিল্পীগৰাকীয়ে আমাৰ মাজৰ পৰা আঁতৰি যোৱাৰ পিছতে আজি শ্ৰীমন্ত শংকৰদেৱ সংঘই উদযাপিত করলে তেজপুরের সংস্কৃতিবান পরিয়ালৰ পিতৃগৰাকীৰ এশ সংখ্যক উপজা দিন। চাওক এই সন্দৰ্ভত অগ্নিগড় নিউজৰ বিশেষ প্ৰতিবেদন। চাৰিওফালে কৰোণা কেন্দ্ৰিক দুৰ্যোগপূৰ্ণ পৰিস্থিতিৰ বেয়া খবৰবোৰৰ মাজতেই আজি তেজপুৰবাসীৰ বাবে আহি পৰিল সেই আশাব্যঞ্জক খবৰটি। কাৰণ আজি তেজপুৰ তথা ৰাজ্যবাসীৰ অতি আপোন কণ্ঠশিল্পী প্ৰয়াত পংকজ বৰদলৈৰ পিতৃ হৰেণ বৰদলৈয়ে গৰকিলে জীৱনৰ এশটা বসন্ত। অকল পংকজ বৰদলৈৰ পিতৃ বুলিয়ে নহয়, তেজপুৰৰ সামাজিক সাংস্কৃতিক ক্ষেত্ৰখনৰ একালৰ অতি সক্ৰিয় কৰ্মী পংকজ বৰদলৈৰ সংগীত যাত্ৰাৰ প্ৰথমগৰাকী মাৰ্গদৰ্শক তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ শোণিতপুৰ প্ৰাথমিক শাখাৰ প্ৰাক্তন সভাপতি, তেজপুৰ আঞ্চলিকৰ প্ৰাক্তন সভাপতি, 42ৰ স্বাধীনতা আন্দোলনৰ এগৰাকী আগৰণুৱা হৰেণ বৰদলৈয়ে আজি এশ বছৰ অতিক্ৰম কৰাত স্বাভাৱিকতে তেজপুৰ মাজগাঁৱৰ সাহিত্যৰ উঠিপথৰ এই বাসগৃহত পৰিয়ালৰ সদস্যসকল উৎফুল্ল হৈ পৰিছে। কিন্তু এনে উৎফুল্লতাৰ মাজতো আজিৰ দিনটোত নিজৰ অনুভৱ সদৰি কৰি সৰু পুত্ৰৰ স্মৃতি সোঁৱৰি আৱেগিক হৈ পৰিল এশ বছৰীয়া হৰেণ বৰদলৈ এনেদৰে। সি মোক এৰি গ'ল, ইঠাইতে থকা হ'লে মোৰ ভাল লাগিল বেছি। তালে এতিয়া মনত পৰিছে বেছিকৈ, মই প্ৰকাশ কৰিব পৰা নাই। সি আজিৰ দিনটোৰ কাৰণে সি থকা হ'লে মই অতিশয় আনন্দ হ'ল পালন আৰু বিশেষ কি ক'ম। কি গ'ল কি গ'ল ভগৱন্তৰ এটা কৌশল ৰাখক এতিয়া সেই জানো। আনহাতে আজিও কেনে সপ্ৰতিভ এইগৰাকী প্ৰবীণ সমাজকৰ্মী। এনেদৰেই ইটো কোঠাৰ পৰা সিটো কোঠালৈ ঘূৰি ফুৰিছে বৰদলৈ। 1921 চনৰ 21 ছেপ্টেম্বৰত কলিয়াবৰৰ সোণাৰীগাঁৱত জন্মগ্ৰহণ কৰা তেজপুৰৰ সমীপৱৰ্তী বিন্দুকুৰিৰ ৰূপাজুলি চাহ বাগিচাত সহায়কৰ চাকৰি কৰা বৰদলৈ 1980 চনত চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে। সেইখিনি সময়তে স্থানীয় বিভিন্ন সামাজিক সাংস্কৃতিক আৰু নাট্যানুষ্ঠানৰ সৈতেও জড়িত হৈ পৰা বৰদলৈ ঘৰখনত অৰ্থাৎ তেতিয়াৰ বাগিচাৰ আৱাসগৃহতে এক সুস্থ সাংস্কৃতিক পৰিৱেশ এটা গঢ়ি তুলিছিল। অসম চাহ কৰ্মচাৰী সংঘৰ প্ৰাক্তন সম্পাদকৰো দায়িত্বত থকা বৰদলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এগৰাকী একনিষ্ঠ সাধক আছিল। সেয়েহে আজি উপজা দিনটোত সংঘই এনেদৰেই নাম প্ৰসংগৰে সমাজকৰ্মীগৰাকীৰ সুস্বাস্থ্য কামনা কৰিলে। আমি সমস্তজনৰ চৰণত আমি সেৱা নিবেদন কৰিছোঁ। আজি আমাৰ তেজপুৰ আঞ্চলিক শাখাৰ এটি অতি গৌৰৱৰ দিন, অতি আনন্দৰ দিন, যিটো দিনত আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একান্ত সেৱক আৰু শোণিতপুৰ প্ৰাথমিক শাখাৰ প্ৰাক্তন সভাপতি পৰম সেৱাভাজন হৰেণ বৰদলৈ বাপ জনাৰ আজি এশ বছৰৰ উপজা দিন। এই উপজা দিনটো পালন কৰিবলৈ পাই আমি অতি আনন্দিত হৈছোঁ। বাপজনাৰ অনাগত দিনবিলাক অতি সুন্দৰভাৱে পাৰ হওক, তেখেতক সুস্বাস্থ্যৰে আৰু নিৰোগী দেহাৰে তেখেতক দীৰ্ঘায়ু কৰক। আনহাতে পংকজ বৰদলৈৰ সহধৰ্মিনী বিশিষ্ট নৃত্যশিল্পী ৰুবি বৰা বৰদলৈ, কন্যা ভায়লিনা, আন নাতি নাতিনী, পুত্ৰ বোৱাৰীসকলে আজি এনেদৰেই ঘৰখনত লাইকুটা সদৃশগৰাকীৰ উপজা দিনটোত সান্নিধ্যৰ উমাল স্পৰ্শৰে উপজা দিনৰ উলগ জনালে। তেজপুৰৰ পৰা পংকজ বৰুৱাৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।